আমি খানা চানা খাই লো আর মোৰ বিয়া নহয় দিয়ক, মোৰ বিয়া নহয়। ইমানখিনি যে দেখাবলে এজন একদম দাদা এজনৰ বিয়া হয়, মানে মোৰ নিজৰ একদম ৰিলেশ্যনৰ দাদা এজনৰ বিয়া। আৰু আজি মানে আপোনাৰ ছোৱালী আনিবলৈ যাম আমি, আৰু এতিয়া ফাইনেলি আমি ছোৱালী আনিবলৈ যাবলৈ একদম ৰেডি হৈ গ'লোঁ। আৰু এতিয়া আমি যাত্ৰা কৰিম লখিমপুৰ। লখিমপুৰত গৈ কেনেকুৱা কি হ'ব সকলোখিনি দেখাই থাকিম, আৰু লগতে কেনেকুৱা কি হয় সকলোখিনি গম পাব। তো নমস্কাৰ মানুহসকল, পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ব্লগলৈ, আৰু আপোনালোকে চাই আছে মৌচুম ব্লগ। তো ব্লগ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মেপ মাৰি দিছোঁ, আপোনালোকে দেখা পাইছে এয়া ডিব্ৰুগড় হৈ আমি ব্ৰহ্মপুত্ৰ ওপৰেৰে বগীবিল হৈ এনেকৈ ধেমাজি পাৰ হৈ আমি লখিমপুৰ পাম, এয়া দেখা পাইছে আপোনালোকে। আৰু এনেকৈ লাহে লাহে সকলোৱে ফূৰ্তি ফাৰ্তা কৰি ব্ৰহ্মপুত্ৰৰ বুকুৱেদি মানে বগীবিল দলঙৰ ওপৰেৰে এনেকৈ আমি লখিমপুৰ গৈ আছোঁ। আৰু যিহেতু সকলোৰে ভোক লাগিছে, বহুত দেৰি হৈ গ'ল, তো সেইটো কাৰণে আমি কিবাকিনি এখন আগত পালে কিবা এটা খাই ল'ব লাগিব। মানে ধেমাজি পাওঁ পাওঁ, আৰু যিহেতু মানে বহুত দূৰ জাৰ্ণি কৰি আহিছোঁ, সেইটো কাৰণে আমাৰ ভোক লাগিছে। আৰু কিবা এটা খাই লৈছোঁ চবেই নামি পেলাইনি, আৰু কিবাখিনি অলপ খাই লওঁ। খাই লৈ পেলাইনি আকৌ আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰোঁ। তেনেকৈ আমি সকলো মানে বাছৰ পৰা নামি আহিলোঁ, আৰু আমি মানে আপোনাৰ বগীবিল দলং পাৰ হৈ আহি পেলাইনি এয়া সকলোখিনি দেখা পাইছে। গোটেইখিনি আমি কিবা এটা খাইছোঁ, যিহেতু বহুত দূৰণি মানে লখিমপুৰ ট্ৰেভেল কৰি আহি আছোঁ বহুত। কিবা এটা খাই লওঁ আৰু আপোনালোকক দেখাই দিছোঁ, চাই লওক কেনেকুৱা কি খাইছোঁ। আমি ফাইনেলি আহি পাই গ'লোহি ছোৱালী ঘৰত, আৰু একদম পুৰা ঢোল চোল বজাই আছে, পুৰা মানে বোম ফটকা ফুটাই আছে। আৰু এনেকৈ দৰা ভেটি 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 সন্মুখত কিবা নিয়ম কৰি এনেকৈ ভিতৰলৈ সোমালে। আমি খানা চানা খাই ল'লোঁ, আৰু ইমান দূৰ যিহেতু ট্ৰেভেলিং কৰি আহিছোঁ মানে ভাগৰ লাগিছে, একো কৰিব মন যোৱা নাই। খানাটো খাই পেলাইনি এতিয়া অকণমান বহিছোঁ, জিৰাইছোঁ। আৰু মোৰ নিয়ম কিতাপটো কেনেকুৱা লাগিছে আপোনাৰ কওক। আৰু আপোনালোকে দেখা পাইছে এয়া গোটেই আপোনাৰ ডেকৰেশ্যনটো চাওক না, কি মজা লাগিছে। আৰু এনেকৈ সকলোখিনি বহি আছে, আৰু ভিতৰতে দৰা কইনাই কিবা নিয়ম কৰি আছে। আৰু অকণমান আমি ৰেষ্ট লৈছোঁ ইয়াত, যিহেতু দেৰগাঁৱৰ পৰা আহি লখিমপুৰ পাইছোঁ, ধেমালি নহয়। আৰু দেৰগাঁৱৰ পৰা আহি লখিমপুৰ পাই ইমান দূৰ ট্ৰেভেলিং কৰি বহুত ভাগৰ লাগিছে, আৰু এক্সপিৰিয়েঞ্চ হৈছে বহুত, কাৰণ সকলোৱে ফূৰ্তি ফাৰ্তা কৰি আহিছে, ভাল লাগিছে। আৰু মানে ঠাণ্ডাটো ইমান অনুভৱ হোৱা নাই, যিহেতু সকলোখিনিয়ে মানে আপোনাৰ ফূৰ্তি ফাৰ্তা কৰি আহিছে। আমি এনেকৈ সকলোখিনি বহি আছোঁ, এয়া দেখা পাইছে কাকোটা আমাৰ লগত আহিছে। আজি কেনেকুৱা লাগিলে গোটেইখিনি বহি আছে, আৰু এইফালে ভাইটিহঁত আছে। তো আজি ইয়াত মানে ফূৰ্তি এনেকুৱাই কৰিছোঁ, আৰু ভাগৰ লাগিছে কিন্তু ভাল লাগিছে আহি। তো লখিমপুৰৰ ছোৱালী চাব লাগিব এতিয়া কেনেকুৱা কি। লখিমপুৰৰ মানুহক লগ পাইছোঁ, আজি দেৰগাঁও পৰা আহিছোঁ, কেনেকুৱা লাগিছে আপোনালোকৰ? বেয়া লাগিছে। তো গাইজ, আমাৰ মানে সকলোখিনি নিয়ম নীতিৰে একদম আপোনাৰ দৰা আৰু কইনাৰে একদম সকলোখিনি হৈ গৈছে, আৰু এতিয়া কইনা আমি নিবলৈ ৰেডি হৈ গ'লোঁ। আৰু এয়া মোৰ লগত চিষ্টাৰ কেইজনী আছে। আৰু আজি আহি কেনেকুৱা লাগিলে লখিমপুৰ? আৰু জীৱনত ইমান দূৰণিবা ছোৱালী দি পাইছিলে নে কেতিয়াবা? তো আজি আহিলে ভাল লাগিলে, আৰু আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, এণ্ড কোনোবা যদি নিউ হয় ছাবস্ক্ৰাইব কৰি অল কৰি দিব। তো মোৰ 1K হ'বলৈ হৈ আছে, আপোনালোকে সকলোখিনিয়ে সোনকালে ছাপৰ্ট কৰি অলপ কৰি দিয়ক আৰু 1K সকলোৱে কৰি দিয়ক আৰু সোনকালে। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। তো নতুন এটা ভিডিঅ' ফুটি আছে, আজিলৈ লৈছোঁ, বাই।